মৰমৰ শিক্ষাৰ্থীসকল, যুক্তাক্ষৰ আৰু হাতৰ আখৰৰ তৃতীয় তথা অন্তিম খণ্ডটিলৈ আমি আগবাঢ়িছোঁ। এই খণ্ডটিত ক যোগ, ত যোগ, ছ যোগ, জ যোগ, ম যোগ, ৱব যোগ আদিৰ উপৰিও সানমিহলি যোগ আৰু তিনিটা আখৰৰ যোগৰ বিষয়ে কিছু কথা আলোচনা কৰিম। প্ৰথমে আহিছোঁ ক যোগ। দ্বিতীয় যোগ ক হৈকয়স্ক। হৈকয়স্ক ব্যৱহাৰ কৰি লিখা এটা শব্দ হ'ল পুৰস্কাৰ। শব্দটো পঢ়াৰ ধৰণ পথ হচৌকাৰে পু ৰ হৈকয়স্ক তাতাকাৰ ৰ পুৰস্কাৰ। ক যোগ ক কয়কয়ক্ক। কয়কয়ক্ক ব্যৱহাৰ কৰি লিখা এটা শব্দ হ'ল মক্কা। শব্দটো পঢ়াৰ ধৰণ ম কয়কয়ক্ক তাতাকাৰ মক্কা। ঠিক সেইদৰে ল যোগ ক লয়কয়ালক বলকল। মূধন্য স যোগ ক হয়কয়স্ক পৰিষ্কাৰ ইত্যাদি শব্দ লিখিব পাৰোঁ। মূধন্য ত যোগ মূধন্য ন যোগ মূধন্য ত নয়তয়ন্ত। নয়তয়ন্ত ব্যৱহাৰ কৰি লিখা এটা শব্দ হ'ল কণ্টক। ক মূধন্য নয়তন্ত ক কণ্টক। মূধন স যোগ মূধন্য ত মূধন হৈতয়স্ত। মূধন হৈতয়স্ত ব্যৱহাৰ কৰি লিখা এটা শব্দ হ'ল কষ্ট। শব্দটো পঢ়াৰ ধৰণ ক মূধন হৈতয়স্ত কষ্ট। ঠিক সেইদৰে ল যোগ মূধনত্ব লয়তয়ন্ত বাল্টি। ক যোগ মূধনত্ব কয়তয়ক্ত ডাক্তৰ ইত্যাদি শব্দ আমি লিখিব পাৰোঁ। এইবাৰ আহিছোঁ ভ যোগ। ম যোগ ভ মই ভয়ম্ভ। মই ভয়ম্ভ ব্যৱহাৰ কৰি লিখা এটা শব্দ হ'ল সম্ভৱ। শব্দটো পঢ়াৰ ধৰণ দন্ত্য স মই ভয়ম্ভ ৱব সম্ভৱ। দন্ত্য দ যোগ ভ দয় ভয়ত ভ। দয় ভয়ত ভ ব্যৱহাৰ কৰি লিখা এটা শব্দ হ'ল উদ্ভিদ। শব্দটো পঢ়াৰ ধৰণ হস্ৰউ দয় ভয়ত ভ তাত হস্ৰইকাৰ দন্ত্য দ উদ্ভিদ। এইবাৰ আহিছোঁ বৰ্গীয় জ যোগ। নিয় যোগ জ নিয়জয়ঞ্জ। নিয়জয়ঞ্জ ব্যৱহাৰ কৰি লিখা এটা শব্দ হ'ল জঞ্জাল। শব্দটো পঢ়াৰ ধৰণ বৰ্গীয় জ নিয়জয়ঞ্জ তাতাকাৰ ল জঞ্জাল। জ যোগ নিয় জয়নিয়জ্ঞ। জয়নিয়জ্ঞ ব্যৱহাৰ কৰি লিখা এটা শব্দ হ'ল বিজ্ঞান। বধ হস্ৰইকাৰে বি জয়নিয়জ্ঞ তাতাকাৰ দন্ত্য ন বিজ্ঞান। ঠিক তেনেদৰে বৰ্গীয় জ যোগ জ জয় জয়জ লজ্জা। ব যোগ জ বয় জয়জ অব্জ আদি শব্দ আমি লিখিব পাৰোঁ। এইবাৰ আহিছোঁ স যোগ। নিয় যোগ স নিয়চঞ্চ। নিয়চঞ্চ ব্যৱহাৰ কৰি লিখা এটা শব্দ হ'ল অঞ্চল। শব্দটো পঢ়াৰ ধৰণ অ নিয়চঞ্চল অঞ্চল। তালিপ স যোগ স হৈচয়স্য। হৈচয়স্য ব্যৱহাৰ কৰি লিখা এটা শব্দ হ'ল নিশ্চয়। শব্দটো পঢ়াৰ ধৰণ দ্বিতীয় নথ হস্ৰইকাৰে নি হৈচয়স্য অন্তস্তয় নিশ্চয়। ঠিক সেইদৰে স যোগ স ছয়চয়স্য। স যোগ ছ ছয়চয়স্য গুচ্ছ। তালিপ স যোগ ছ হৈচয়স্য শিৰচ্ছেদ। নিয় যোগ ছ নিয়চঞ্চ বাঞ্ছা ইত্যাদি। এইবাৰ আহিছোঁ ম যোগ। দ যোগ ম দয়ময়ত্ম। দয়ময়ত্ম ব্যৱহাৰ কৰি লিখা এটা শব্দ হ'ল পদ্ম। শব্দটো পঢ়াৰ ধৰণ প দয়ময়ত্ম পদ্ম। ক যোগ ম কয়ময়ত্ম। কয়ময়ত্ম ব্যৱহাৰ কৰি লিখা এটা শব্দ হ'ল ৰুক্ম।
रथ हसौकार रु कयम म रुक म ठीक है दरे ग जुग्म गयम जुग्म दद्यत जुग्म तयमयत्म महात्मा न जुग्म नयमयन्म जन्म ह जुग्म हयमहम ब्रह्मा क्षय जुग्म क्षयमहम जख्मा इत्यादि विभिन्न धरण आम शब्द लिख पार यार आब जुग दंत जुग ओब शयस्व व्यवहार कर लिखा शब्द हल स्वाधीन शब्द तो पढ़ार धरण शयस्व टकार स्वा दंत ध दीर्घकार धी दंत न स्वाधीन ज जुग ओब जयस्व व्यवहार कर लिखा शब्द हल जर जैव जर जर एने पढ़ा है ठीक सैदर त जुग ओब तैवत्व दासत्व दंत द जुग ओब दैवद दीप न जुग ओब नयम्ब अन्वेषण ह जुग ओब शयम्ब गह्बर इत्यादि विभिन्न धरण आम शब्द लिख पार्टी।